এই মুহূর্তত আপোনালোকৰ বাবে এটা বিশেষ খবৰ লৈ আহিছো কিয়নো এই লকডাউনৰ সময়ত বা মিনি লকডাউন চলি থকাৰ সময়ত আমি আপোনালোকক জনাইছিলোঁ যে একাংশ ভুৱা চক্ৰ এতিয়া মেছেজৰ জৰিয়তে KYC আপডেটৰ নামত বিভিন্ন মোবাইল কোম্পানীৰ KYC আপডেটৰ নামত জাল পেলাইছিল আৰু বহু লোকৰ পৰা বহু লাখ লাখ টকা হৰলুকি কৰিছিল কিন্তু এইবাৰ সেই ফ্ৰডষ্টাৰ চক্ৰই এক নতুন কৌশল গ্ৰহণ কৰিছে দেশৰ কোটি কোটি বেংকৰ একাউণ্ট থকা লোকলৈ SMS প্ৰেৰণ কৰা হৈছে আৰু KYC নামত তেওঁলোকৰ পৰা জালত পেলোৱা হৈছে SBI তৰফৰ পৰা সকলোকে আজি সতৰ্ক কৰি দিয়া হৈছে এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ KYC আপডেটৰ নামত SBI গ্ৰাহকলৈ এইবাৰ ভুৱা চক্ৰৰ তৰফৰ পৰা জাল পেলোৱা হৈছে ষ্টেট বেংক অৱ ইণ্ডিয়াই নিজৰ গ্ৰাহকসকলক ইয়াক লৈ সতৰ্ক কৰি দিছে টুইটাৰ জৰিয়তে SBI তৰফৰ পৰা কোৱা হৈছে যে মেছেজৰ জৰিয়তে গ্ৰাহকসকললৈ এটা বিশেষ লিংক আহিছে আৰু এই লিংকত কোৱা হৈছে যে আপোনাৰ KYC আপডেট কৰা হ'ব এটা লিংক আহে এই লিংকত কিন্তু আপুনি ক্লিক নকৰিব যদি লিংকত ক্লিক কৰে তেতিয়া আপোনাৰ সকলো তথ্য হেকাৰে লৈ যাব এনে মেছেজ আহিলে এনেধৰণৰ মেছেজ আহিলে লিংক নকৰিব আৰু বেংকে কেতিয়াও এনেকুৱা KYC আপডেটৰ বাবে মেছেজ প্ৰেৰণ নকৰে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ তৰফৰ পৰা এই কথা উল্লেখ কৰা হৈছে আৰু আপোনালৈ যদি এনেকুৱা কোনো তথ্য আহে তেতিয়া আপুনি কমপ্লেইনো দিব পাৰে ধাৰাবাহিকভাৱে এনেকুৱা ঘটনা সংঘটিত হৈছে আৰু ষ্টেট বেংক অৱ ইণ্ডিয়াই গ্ৰাহকক সতৰ্ক কৰি দিছে www.cybercrime.gov.in ইয়াত আপুনি কমপ্লেইনো দিব পাৰে কিন্তু ডাঙৰ কথাটো হৈছে আমি পুনৰবাৰ ফুল প্লেটটো প্ৰথমতে দেখুৱাই ল'ম জনোৱা হৈ আছে যে সমগ্ৰ কিদৰে আচলতে ঘটনাটো সংঘটিত হৈছে আটাইতকৈ ডাঙৰ কথাটো হৈছে যে ভুৱা চক্ৰই KYC আপডেটৰ নামত SBIৰ লগতে আন বেংকৰ গ্ৰাহকসকললৈ এটা মেছেজ প্ৰেৰণ কৰিছে এই মেছেজত কোৱা হৈছে যে আপুনি এটা লিংকত ক্লিক কৰক আপোনাৰ KYC আপডেট হ'ব অন্যথা আপোনাৰ একাউণ্ট ফ্ৰীজ হৈ যাব এনেকুৱা যেতিয়া কথা আহে যিকোনো এগৰাকী লোকে আচলতে ভয় খায় আৰু তেওঁলোকে এই লিংকত ক্লিক কৰি দিয়ে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ বহু গ্ৰাহকলৈ এই ধৰণৰ তথ্য আহিছে আৰু তাৰ বাবে সকলোকে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ তৰফৰ পৰা সতৰ্ক কৰি দিয়া হৈছে কেৱল সিমানেই নহয় বিভিন্নজনৰ ওচৰত আহিছে আমি এই আৰু আপোনালোকৰ ওচৰত যদি এনেকুৱা আহিছে cybercrime.gov.in আপোনালোকে কমপ্লেইন দিব পাৰিব এই মুহূৰ্তত মই পোনে পোনে ষ্টুডিঅ'লৈ আহিম আৰু আপোনালোকক তথ্য দেখুৱাবলৈ চেষ্টা কৰিম যে ষ্টেট বেংক অৱ ইণ্ডিয়াই কি কৈছে আমি ষ্টেট বেংক অৱ ইণ্ডিয়াৰ টুইটাৰ হেণ্ডেললৈ আপোনালোকক লৈ গৈছোঁ য'ত ষ্টেট বেংক অৱ ইণ্ডিয়াৰ তৰফৰ পৰা এই সমগ্ৰ বিষয়টোৰ কথা উল্লেখ কৰা হৈছে আমি আপোনালোকক দেখুৱাইছোঁ য'ত তেওঁলোকে লিখিছে KYC ফ্ৰড ইজ ৰিয়েল এণ্ড ইট হেজ proliferated across the country সমগ্র দেখতে এ KYC ফ্রড চলি আছে কি দরে করে দ্য ফ্রড স্টার সেন্ড এ টেক্সট মেসেজ প্রিটেন্ডিং টু বি এ ব্যাংক কোম্পানি রিপ্রেজেন্টেটিভ টু গেট ইয়োর পার্সোনাল ডিটেইলস এই যিবিলাক SMS আহিছে তেওঁলোকে তথ্য দিয়ে যে আপোনাৰ KYC বিচৰা হৈছে KYCৰ বাবে এটা মেছেজ আহে আৰু নিজকে তেওঁলোকে বেংক নাইবা কোনো এটা কোম্পানীৰ ৰিপ্ৰেজেণ্টেটিভ হিচাপে পৰিচয় দিয়ে যদিহে এনেকুৱা মেছেজ আপোনালোকে পায় সমাধান ক'ত আপোনালোকে পাব প্ৰথমতে লিংকটো ক্লিক নকৰিব কিন্তু তাৰ লগতে cybercrime.gov.in cybercrime.gov.in www.cybercrime.gov.in ইয়াত আপোনালোকে কমপ্লেইন কৰিব পাৰে ইয়াত ক্লিক কৰিলে আপোনালোকে কমপ্লেইন দিব পাৰে সমগ্ৰ বিষয়টোক লৈ তাৰ লগতে ষ্টেট বেংক অৱ ইণ্ডিয়াই কি কৈছে ষ্টেট বেংকৰ তৰফৰ পৰা কোৱা হৈছে বিৱেৰ অফ ফেক KYC আপডেট লিংক ছেফটি টিপছ দিয়া হৈছে বাচি কিদৰে থাকিব ইতিমধ্যে এই ফ্ৰড যিহেতু হৈ আছে আপোনাৰ ওচৰতো আহিব পাৰে কিদৰে বাচি থাকিব ষ্টেট বেংকে কৈছে থিংক বিফৰ ইউ ক্লিক এনি লিংক এনেকুৱা লিংক আপোনাৰ SMSৰ জৰিয়তে আহিব পাৰে হোৱাটছআপত আহিব পাৰে এই লিংকসমূহত ক্লিক কৰাৰ আগতে যদি সন্দেহজনক লিংক হয় আপোনালোকে 100 বাৰ ভাবিব দ্বিতীয়তে কোৱা হৈছে বেংক নেভাৰ চেণ্ড লিংকছ টু আপডেট KYC আপোনাৰ KYC আপডেট কৰিবলৈ বেংকে কেতিয়াও লিংক নপঠিয়ায় এই কথাটো আটাইতকৈ গুৰুত্বপূৰ্ণ যেতিয়া আপোনাক কোনো ব্যক্তিয়ে ফোন কৰে বা SMS কৰি কয় যে আপোনালৈ এটা লিংক গৈছে ষ্টেট বেংকৰ পৰা আপুনি KYC আপডেট কৰি লওক নহ'লে আপোনাৰ একাউণ্টটো ফ্ৰীজ হৈ যাব বন্ধ হৈ যাব আপুনি ভুলতো এনেকুৱা লিংকত ক্লিক নকৰিব কিন্তু বেংকে কেতিয়াও আপোনালৈ লিংক নপঠিয়ায় স্পষ্ট কৰি দিছে বেংক নেভাৰ চেণ্ড লিংকছ টু আপডেট KYC ষ্টেট বেংক অৱ ইণ্ডিয়াৰ তৰফৰ পৰা এইসমূহ লিংক কেতিয়াও প্ৰেৰণ কৰা নহয় তৃতীয়তে কোৱা হৈছে ডু নট শ্বেয়াৰ ইয়'ৰ মোবাইল অৰ কনফিডেঞ্চিয়েল ডেটা উইথ এনিৱান এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা বহু সময়ত SMS আহে বহু সময়ত কল আহিব পাৰে যে KYC আপডেটৰ বাবে আপোনালৈ ফোন আহিছে আৰু আপুনি আপোনাৰ তথ্য ব্যক্তিগত তথ্য সকলো দি দিয়ক কেতিয়াও এনেকুৱা কাম তথ্য আপোনালোকে নিদিব অন্যথা আপোনালোকে বিপৰীত বিপদত পৰিব পাৰে
যদিহে আপোনাৰ ওচৰত এনেকুৱা লিংক আহিছে, আমাৰ আমাৰ যিসকল দৰ্শক আছে টাইমেটৰ, তেওঁলোকৰ বহু দৰ্শকলৈ এনেকুৱা আহিছে, মাজতে চিম কাৰ্ডক লৈ হৈছিলে যি বাতৰি আমি কিছুদিন আগতে পৰিৱেশন কৰিছিলোঁ, এতিয়া চিম কাৰ্ডৰ নহয়, এতিয়া বেংকৰ নামত আহিছে, তেতিয়া আপুনি কি কৰিব? আপুনি এনেকুৱা স্কেমবিলাক ৰিপৰ্ট কৰিব পাৰে, যদি আপুনি ক্লিকো কৰা নাই কিন্তু এছ এম এছটো আহিছে, আপুনি www.cybercrime.gov.in এই ভাৰত চৰকাৰৰ পৰ্টেল চাইবাৰ ক্ৰাইমৰ এগেইনষ্টত, ইয়াত আপুনি গৈ ক্লিক কৰি এই সমগ্ৰ ঘটনাৰ ৰিপৰ্ট কৰিব পাৰে। আৰু এই কথা ষ্টেট বেংক অফ ইণ্ডিয়া, আমি ষ্টেট জুম আউট কৰি দেখোঁ, আমি ষ্টেট বেংক অফ ইণ্ডিয়াৰ টুইটাৰ একাউণ্ট, অফিচিয়েল টুইটাৰ একাউণ্ট, ষ্টেট বেংক অফ ইণ্ডিয়াৰ অফিচিয়েল টুইটাৰ একাউণ্টত এই কথাটো এইকাৰণেই প্ৰকাশ কৰা হৈছে, কিয়নো এই মিনি লকডাউন চলি থকাৰ সময়ত দুষ্ট চক্ৰই ধাৰাবাহিকভাৱে এনেকুৱা তথ্য দি আহিছে। আমি আপোনালোকক আন এটা তথ্য দেখুৱাম, কেৱল যে ষ্টেট বেংকৰ এটা প্ৰান্তত হৈছে এনেকুৱা নহয়, এই যি পৰিৱেশ, এই পৰিৱেশ বিভিন্ন প্ৰান্তত হৈছে। আৰু সেইবাবে আজি উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীয়ে কিছু মুহূৰ্তৰ আগতে আন এটা হেল্পলাইন নম্বৰ উত্তৰাখণ্ডৰ বাবে মুকলি কৰিছে। উত্তৰাখণ্ড যদি জুম আউট কৰি দেখুৱাব পাৰে কিছু, এই আমি আপোনালোকক দেখুৱাইছো চাইবাৰ হেল্পলাইন, তেওঁলোকে এই মুহূৰ্তত মুকলি কৰিবলগীয়া হৈছে, কিয়নো চাইবাৰ ফ্ৰড বাঢ়ি গৈছে। চাইবাৰ হেল্পলাইন নাম্বাৰ উত্তৰাখণ্ডৰ বাবে দিয়া হৈছে 155260। আজি মুখ্যমন্ত্ৰীয়ে কিছু মুহূৰ্তৰ আগতে উত্তৰাখণ্ডত এয়া উত্তৰাখণ্ড আৰক্ষীয়ে মুকলি কৰিছে, অন্যান্য আৰক্ষীয়েও মুকলি কৰিছে। ইয়াৰ মূল কাৰণটো হৈছে যে অতি দ্ৰুতগতিত এই চাইবাৰ ফ্ৰড বৃদ্ধি পাইছে। তেওঁলোকে আপোনালোকক কে ৱাই চিৰ নামত তথ্য বিচাৰে, লিংক পঠিয়ায়, কেতিয়াবা আপোনাৰ চিমৰ কে ৱাই চি বিচাৰে, কেতিয়াবা বেংকৰ কে ৱাই চি বিচাৰে, কিন্তু ভুলতো এনেকুৱা লিংকত আপুনি ক্লিক নকৰিব। এনেকুৱা লিংকত যদি ক্লিক কৰে, আপোনাৰ ব্যক্তিগত তথ্য তেওঁলোকৰ হাতলৈ যাব, আৰু তাৰ বাবেই ষ্টেট বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা সতৰ্ক কৰি দিয়া হৈছে। আমি পুনৰবাৰ আপোনালোকক ফুল প্লেট ব্ৰেকিঙৰ সহায়ত এই খবৰ জনাই আছো। কে ৱাই চি আপডেটৰ নামত এছ বি আই গ্ৰাহকলৈ ভুৱা চক্ৰই জাল পেলাইছে, সেই কথা আমি আপোনালোকক জনাইছো। আপোনাৰ কাষলৈ এনেকুৱা মেছেজ আহিব পাৰে যে কে ৱাই চি আপুনি আপডেট কৰক, লিংকত ক্লিক কৰক, কিন্তু ভুলতো এই কাম নকৰিব, আপোনাৰ সকলো তথ্য লৈ যাব, আৰু এই কথা সতৰ্ক কৰি দিছে ষ্টেট বেংক অফ ইণ্ডিয়া। আমি পুনৰবাৰ আপোনালোকক টুইটটো দেখুৱাম, আৰু এই টুইটত সকলো কথা সবিস্তাৰে বৰ্ণনা কৰি দিয়া হৈছে। আমি হাফ প্লেটৰ সহায়ত যদি সম্ভৱ হয় দেখুৱাবলৈ চেষ্টা কৰোঁ।